কোনোবাই গৰুৰ মাংস নাখায়, কোনোবাই গাহৰিৰ মাংস নাখায়, কিন্তু নাৰীৰ মাংসই আন্তৰ্জাতিক। Hey guys, welcome back to my channel and welcome back to my another video. তো গাইজ, যোৱাকালি এটা ভিডিও আপলোড কৰিছিলোঁ, যোনে যোনে চোৱা নাই লিংক ডেছক্ৰিপশ্যনত আছে, চাই ল'ব, তেতিয়াহে আপোনালোকে এই ভিডিঅ'টো বুজিব পাৰিব। চ' নতুন চৰকাৰ এখন গঠন হ'ল। চ' নতুন চৰকাৰখনে যাতে ভাল কামৰ আৰম্ভণি, সুমিলা আৰু দীপশিখাক ন্যায় প্ৰদান কৰি ভাল কামৰ আৰম্ভণি কৰে, ৰাইজে আপোনালোকক ভোট দি যুক্ত কৰাইছে। চ' এতিয়া ৰাইজৰ কথা শুনাটো আপোনালোকৰ প্ৰয়োজন। চ' মোৰ হিমন্ত বিশ্ব শৰ্মা ছাৰলৈ মোৰ অনুৰোধ যে আপোনাৰ দুটা ভাগিনক ৰেপ কৰি হত্যা কৰা হৈছে, আপুনি ভাগিনক ন্যায় দিয়ক, সুমিলা আৰু দীপশিখাক ন্যায় প্ৰদান কৰাত আপুনি সহায় কৰক। প্লিজ এই ভিডিঅ'টো আপোনালোকে ইমান শ্বেয়াৰ কৰক যাতে চৰকাৰৰ কোনোবা মানুহে এই ভিডিঅ'টো পায়। এই যুঁজখন কেৱল সুমিলা আৰু দীপশিখাৰ কাৰণে নহয়, দীপশিখা আৰু সুমিলাৰ ঠাইত কাইলৈ মোৰ মা, মোৰ ফ্ৰেণ্ড, মোৰ গাৰ্লফ্ৰেণ্ড, মোৰ ছিষ্টাৰ, আপোনাৰ মা, আপোনাৰ গাৰ্লফ্ৰেণ্ড, আপোনাৰ ছিষ্টাৰো সুমিলা আৰু দীপশিখাৰ ঠাইত হৈ যাব পাৰে। চ' এই যুঁজখন সকলো নাৰী জাতিৰ কাৰণে। চ' মই মানে কৰোণা টাইম নোহোৱা হ'লে বাহিৰত গৈ কিনে মানুহবিলাকৰ প্ৰতিক্ৰিয়াবিলাক জানিব চেষ্টা কৰিলোঁ হয় এই দুটা ঘটনাৰ ওপৰত, কিন্তু এতিয়া যিহেতু কৰোণা চলি আছে, চ' বাহিৰত যোৱা নাই। মই অনলাইন যোগে হোৱাটছএপৰ জৰিয়তে কেইটামান মানে মোৰ ফ্ৰেণ্ডৰ পৰাই হওক আৰু বাহিৰৰ মানুহৰ পৰাই হওক মানে মতামতটো বা প্ৰতিক্ৰিয়াটো ল'ব চেষ্টা কৰিছোঁ। চ' আপোনালোকে সেই ক্লিপকেইটা চাই লওক, আৰু ক্লিপকেইটাৰ কোৱালিটি ইমান ভাল নাপাব যিহেতু মোক হোৱাটছএপত দিছে, হোৱাটছএপত চেণ্ড কৰিছে। চ' হোৱাটছএপত দিলে জানে কোৱালিটিবিলাক কমি যায়। চ' আপোনালোকে কোৱালিটিত নাযাব, জাষ্ট কি কথা কয় সেইখিনি ভাল কৰি শুনক, তো ভিডিঅ' ক্লিপকেইটা চাই লওক। দ্বিতীয় শ্ৰেণীত পঢ়ি থকা ছোৱালী এজনীক আজি ৰেপ কৰি হত্যা কৰা হ'ল। সৌ সিদিনাখন সুমিলাৰ ঘটনা ঘটি গ'ল আৰু আজি এনেকুৱা এটা ডাঙৰ ঘটনা, দোষী এজনক শাস্তি পাইছে। গতিকে প্লিজ এনেকুৱা ঘটনা যেন সমাজত নচলে, দোষীক অতি সোনকালে ধৰি কিনে উচিত শাস্তি দিয়ক। নমস্কাৰ। আমি সমাজত কিমান সুৰক্ষিত, আমাক জীয়াই থাকিবলৈ দিবনে? যোৱা 10 দিনত হৈ যোৱা সুমিলা ৰংহাংপি, যি 12 বছৰীয়া এগৰাকী কিশোৰী, যি যৌনতা কি বুজিয়ে উঠা নাছিল, তাই কামনাৰ বলি হ'ব লগা হ'ল। নৰপিশাচৰ হাতত তাই ধৰ্ষণ হৈ মৃত্যুবৰণ কৰিলে। সেই ঘটনাটোৰ নৌ মাৰ যাওঁতে দীপশিখা শইকীয়া, যি এজনী দ্বিতীয়মান শ্ৰেণীত পঢ়ে, তাই মানুহক ভালদৰে চিনিয়ে পোৱা নাছিল। তাই বলি হ'ব লগা হ'ল নৰপিশাচৰ কামনাৰ। তাইকো ধৰ্ষণ কৰি পেলাই হত্যা কৰা হৈছিল। হত্যাৰ পিছত তাইক আত্মহত্যাৰ দৰে এটা ৰূপ দিবলৈ চেষ্টা কৰিছিল। যিজনী ছোৱালীয়ে আত্মহত্যা কি বস্তু বুজিয়ে উঠা নাছিল। কিমান আৰু আমি সমাজত এনেকৈ থাকিব লাগিব? আমি সুৰক্ষিত ক'ত? আমাক জীয়াই থাকিবলৈ দিয়ক। অসম চৰকাৰলৈ বিনম্ৰ অনুৰোধ, তেওঁলোকে যাতে দোষীক খুব সোনকালে শাস্তি প্ৰদান কৰে, তেওঁলোকলৈ বিনম্ৰ অনুৰোধ। সুমিলা আৰু দীপশিখাক যেন সোনকালে ন্যায় প্ৰদান কৰে, তাৰে কামনা কৰিলোঁ। ধন্যবাদ। লখিমপুৰৰ 9 বছৰীয়া ছোৱালীটোৰ লগত যিটো কাণ্ড হ'ল, সঁচাকে দুখ পাইছোঁ। দোষীক বিচাৰ কৰি উচিত শাস্তি দিয়াটো মই বিচাৰোঁ। ধন্যবাদ। নমস্কাৰ, মই নিবেদিতা। বহুত লজ্জাজনক ঘটনা যিটো সুমিলা আৰু দীপশিখাৰ লগত ঘটিল। এনেকুৱা ঘটনা যাতে পিছলৈ কৰিবলৈ কোনেও সাহস নকৰে, তাৰ কাৰণে মোৰ পুলিচ প্ৰশাসন তথা অসম চৰকাৰলৈ বিনম্ৰ অনুৰোধ, দোষীয়ে যাতে সোনকালে শাস্তি পায়, কঠোৰতকৈও কঠোৰতম শাস্তি প্ৰদান কৰক দোষীক, আৰু সুমিলা আৰু দীপশিখাই যাতে ন্যায় পায়। উই ৱান্ট জাষ্টিচ। যোৱাকালি ফেচবুক যোগে শিখা বৰুৱা বুলি বাইদেউ এগৰাকীয়ে লিখা পোষ্ট এটা ক'ব ওলাইছোঁ। তেওঁ তাত লিখিছিল, আচলতে কথাখিনি মন চুই গৈছে, কোনোবাই গৰুৰ মাংস নাখায়, কোনোবাই গাহৰিৰ মাংস নাখায়, কিন্তু নাৰীৰ মাংসই আন্তৰ্জাতিক। সঁচাকৈয়ে তেওঁ লিখা কথাখিনিৰ অৰ্থ বুজিব গ'লে আমি সকলোখিনি বুজি পাম চাগে। শেষত একো নকওঁ, এটাই কথা, উই ৱান্ট জাষ্টিচ। আমাক ন্যায় লাগে, আমাক জাষ্টিচ লাগে, ইমান সৰু দুটা ছোৱালী মাৰিছে। চ' ভিডিঅ'টো ইমানেই আছিল, যদি পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। লাভ ইউ অল, বাই বাই।